हेल' लोगोफोर नेचार पाब्लिकेसन इउटुब चेनेल साफ्रोमबो बरायना लाग्रोबाय दा बे समाव नोंथांमोननि सिगाङाव दिन्थिनो लानाय जादों मैयानि समाव अदेबानि बावैसो सम सिगाङाव मोनसे अडिअ भाइरेल जादोंमोन जे आसाम पुलिसनि साख्रि सोनायनि बेलायाव दा बे साख्रि सोनायनि जेनाखि रां लानानै साख्रि सोनो नागिरनाय माखासे खोथा रायलायहरनाय अडिअ भाइरेल जादोंमोन दा बे भाइरेल जानायनि दायनिगिरिखौ हमनो हाबाय होनदों आरो दा बे हमजानाय दायनिगिरिखौ फोसावनानै होदों आसामनि डिजिपि बिथाङा दा बे बेलायाव बिथां फोसावनाय बायदि नुनो मोननाय जागोन मनज तामुली बिथांमोन दायनिगिरिया आरो बियो तामुली कृति तामुली बिथांनि फिसाज्ला मोनदों आरो बिथांमोनहा आजादनि राजगवा गावननिफ्राय होनदों पानिगावन पुलिस स्टेशननि सिङाव दंमोन होनदों बिथांखौ दा मोजांनि खौरां बेबादिनो आरो बिथांमोनहा सांग्रांथि होनाय बादि जों नुनो मोनबावदों जे साख्रि लानायनि बेलायावहाय गोबाङानो बेबादि खाबु लानानै गावसोरखौ सोरखारनि बिबानगिरि होननानै फोसावनानै रां लानानै हाबा सोनायनि खोथा मुख'यो होनदों नाथाय बियो कमप्लिटलि नङा होनदों आरो बिसोरो गासैबो मोनसे सिखावनि हानजासो होनना बुंदों दा बेखायनो जोङो नोगोरारिफ्रा सांग्रां जानांगौनि गोनांथि दंथारो होननानै बिथांमोना फोसावनानै होदों दा जायफोर नोंथांमोना अडिअखौ खोनानो मोनाखैमोन नोंथांमोनहा खोनासंलांबानो जाबाय जोबजासिम अडिअखौनो होनानै दोननाय এই जादों মই অলপ কিবা ব্যস্ত আছিলো অলপ কিবা ফোন এটা আহিছিলে দিয়ক এই কি ক মানে মানে শুনক মানে বেলেগ একো নাই মানে প্ৰচেছটো কেনেকে কি কৰিব লাগে তো আপুনি জাষ্ট ক'লে হ'ল আৰু মানে পিছত আপোনাক লগ কৰিম বা এনেকুৱা ধৰণৰ আৰু তুমি এক্সামটো দি দিয়া হয় এক্সামটো তুমি এটেণ্ড থাকা যেনেকৈ এটেণ্ড থাকিব লাগে তেনেকৈ থাকা হয় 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 আৰু তুমি মিনিমাম আৰু পইচা দিব লাগিব চিধাকৈ কৈছোঁ আৰু আগতীয়াকৈ পইচা দিব নালাগে হয় আগতীয়াকৈ হয় তোমাৰ মিনিমাম কিবা এটা দিব লাগিব আগতীয়াকে আৰু তুমি যদি এছ আই কাৰণে হয় 4 লাখ মান ল'ম এছ আই কাৰণে 4 লাখ আচ্ছা আৰু বাকীখিনি পইচা যেতিয়া এপইণ্টমেণ্ট ল'বা একদম হয় একেলগত গোটেই পইচাটো তাৰমানে মই এইটো কোৱা নাই যে তুমি মোক 50,000 1 লাখ দিয়া এইটো মোক কোৱা বিচৰা নাই হয় কাৰণ তুমি ইণ্টাৰভিউটো দিবা এতিয়ালৈকেতো দিয়াই নাই হয় হয় এতিয়া তুমি নহয় এটা কথা মানে পেপাৰ নে ৰানিংটোৰ কথা কৈ আছে আপুনি কি মানে ৰিটেনটোৰ কথা কৈ আছে নে ফিজিকেলটোৰ কথা কৈ আছে মই যেনিবা তোমাৰ ৰিটাৰ্ণ বুলি ক'লো বা ফিজিকেল বুলি ক'লো হয় তুমিতো তোমাৰ প্ৰতিটো বস্তুটো ভাল হ'ব লাগিব না ৰিটাৰ্ণ মই যেনিবা ৰানিঙৰ ৰিটেনটোত কাৰণে মোৰ পইচা এনা দিলো তোমাৰ যদি ৰিটেনটোত ৰিটাৰ্ণ বেয়া হৈ যায় তুমি তেতিয়া পাবা নেকি হয় সেইটোৱেতো ৰিটেনটো বেয়া হ'লে সেইটোৱেতো ৰিটেনটোৱে প্ৰব্লেম মোৰ মই গোটেই চিষ্টেমটোৰ কথা কৈ আছো হয় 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 তাৰমানে গোটেই চিষ্টেমটো মই এইটো ক'ব বিচাৰিছো এপইণ্টমেণ্টখন তুমি পাব লাগে হয় এপইণ্টমেণ্টখন পাব লাগে ষ্টেট ফৰত কথাটো সেইটোৱে হয় হয় তুমি এপইণ্টমেণ্ট পাবৰ কাৰণে যিখিনি প্ৰচেছ হয় গোটেইখিনি মই কৰিম সেইখিনি চিন্তা কৰিব লাগে ফাৰ্ষ্ট টাইম হয় তুমি মই এইটো ক'ব বিচৰা নাই যে তুমি মোক ইমানটো পইচা দিয়া তুমি 10-20,000 কিবা 20-30,000 মান পইচা দি ৰাখা হয় দিয়াৰ পিছত যেতিয়া তোমাৰ মেৰিট লিষ্টত নাম আহিব হয় মেৰিট লিষ্টত নাম আহিব তুমি দেখিবা যে মোৰ মেৰিট লিষ্টত নাম আহিলে হয় আৰু যেতিয়া এপইণ্টমেণ্ট ল'বা হয় এপইণ্টমেণ্ট লওঁতে বাকী পইচাটো দিবা হয় এইটো তাৰমানে আপোনাক কেতিয়া মই পেমেণ্টটো কৰিব লাগিব 20 তাৰিখ দিনা আহিব তুমি আজি কৰা পাৰিলা প্ৰচেছটো কেনেকুৱা পইচাটো তুমি এটা কাম কৰা তোমাৰ এডমিটখনটো এতিয়া বৰ্তমান পালা তুমি এডমিটখন ওলাইছে মোৰ এছআই এছাই এডমিটখন মোক PDF কৰি দি দিবা হয় এডমিটখন দিয়াৰ পিছত তুমি পইচা এটা দি ৰাখা কি কৈছে বুজি পোৱা নাই মানে এডমিটখন আপোনাক হোৱাটছআপত মই দি দিলো তুমি ধুনীয়াকৈ PDF কৰি পিনি হোৱাটছআপত দিলা মোক তোমাৰ হয় যিখন হয় এডমিটখন দিয়াৰ পিছত হয় মিনিমাম পইচা এটা 20-30,000 মান পইচা দি ৰাখা পইচাটো মই ক'ত দিম বেংক আপোনাৰ নেট বেংকিং কৰি দি দিম মই তুমি এটা কাম কৰা মই ভাল কথাটো কৈছো তুমি এতিয়া মোক সদ্যহতে আজি পাৰিবা নেকি পইচা দিব আজি মই ট্ৰাই কৰিব লাগিব কিন্তু দিয়ক আজি তুমি আজি মোক নহ'লেও কালিৰ ভিতৰত মই কিবা এটা ব্যৱস্থা কৰি দিম আৰু তাৰমানে ইয়াত কণ্ডিশ্যন আছে কি মই তোমাক অলপ ষ্টেটকৈ কৈছো তাৰমানে চিষ্টেমটো কি পইচা নিদিলে কথা পাতিবলৈ প্ৰব্লেম হয় মোৰ মই হয় চিধা হয় কথা কৈছো দেই আৰু ষ্টেট কথাটো এনেকুৱা ধৰণৰ মই পইচা লৈ কাম কৰো হয় আৰু মই অকল এজন মানুহ পইচাটো নাখাওঁ মই অকল তোমাৰ লগত কথাহে পাতিছো আৰু হয় এনেকুৱা কিছুমান ডাঙৰ অফিচাৰ আছে যিবিলাকৰ কথা ক'লে যিবিলাকৰ মানুহৰ নাম ক'লে তুমি ভাবিবা এনেবিলাক মানুহ পইচাটো গোটেই চিষ্টেমটোৱে পইচাটো পায় অকল পইচাটো যে তুমি মোক দিবা মই যে তোমাক গোটেই চাকৰিটো দি দিম পইচাটো লৈ তেনেকুৱা ধৰণৰ কথা নহয় ইয়াত অকল এজন মানুহৰ মোৰ থৈ দিয়ে গোটেই বস্তুটো নহয় মানে মইতো সৰু মানুহ মোতকৈ বহুত ডাঙৰ মানুহ আছে মই অলপ চিধাকে কৈছো কথাটো
হয় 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 কথাখিনিয়ে মই পাতিছো তোমাৰ লগত, চাওক কিন্তু দাদা, এতিয়া আমি গাঁৱলীয়া মানুহ হয় নে নহয়, এতিয়া আমি ক'ৰবাত গৰু চৰু বিকবা লাগব আৰু এইখিনি পইচা দিলে যাতে আপুনি আৰু কামটো কিবা কৰি দিয়ে আৰু মানে কথাটো মানে তেনেকুৱা ধৰণৰ নহয়। মই তোমাক এইটো এনেকুৱা বস্তু নহয় যে মই দোকানত বস্তু এটা লৈ পিনি বহি আছো, তুমি কিনিব আহিবা, তেনেকুৱা ধৰণৰ কথা নহয়। এইটো হয় কিবা হয় কিছুমান বুজাবুজি থাকিব লাগিব, তুমি আৰু মোৰ মাজত বুজাবুজি থাকিব লাগিব। চাকৰিটো খুব দুখীয়া শ্ৰেণীৰ মানুহেটো চাকৰি বিচাৰে। হয় তাৰমানে আমি একদম নিম্ন খাপৰ মানুহ না, আৰু আমাৰ এনেকুৱা চিনাকি তিনাকিও কোনো নাই মানে ধৰি লওক মই আপুনি ইমান দীঘলীয়াকে কথা নাপাতো দেই, কাৰণ কি কাৰণত আমাৰ দীঘলীয়াকে বেছিকে কথা পাতি থাকি একো লাভ নাই, কাৰণ হয় ফোনত চব কথা পাতিব পৰা নাযায়। হয় তুমি যেতিয়া মোক মিনিমাম পইচা এটা দি দিবা, হয় আৰু তোমাৰ এডমিটখন মোক দি ৰাখিবা, তাৰ পিছত বাকী কথাখিনি পাতিবলৈ সুবিধা পাম। ময়ো তোমাক এতিয়া কোন হয় কোন নহয় মইতো গম পোৱা নাই, তোমাক হয় নাম্বাৰটো বেলেগে দিছে বুলি ক'লা, হয় বা কোন হয় মই তোমাক এতিয়া লগ পোৱা আপোনাৰ নাই। দাদা এটা কথা কৈছো, ৰিটেনত কিমান মান পালে ভাল হ'ব লাগিব আৰু মানে ৰিটেনটোত? মই ইমানখিনি ভিতৰুৱা কথা মই এতিয়া বৰ্তমান ক'ব নোৱাৰো তোমাক দেই, কিন্তু হয় বেয়া পাই লাভ নাই। হয় তাৰপিছত আপোনাক আৰু 20 তাৰিখৰ পিছত ক'ত লগ পাম আপোনাক? তুমি আহা, ৱেলকাম। মোক ঘৰতো আহা, ঘৰত মানে কি বৰ্তমান কোৱাৰ্টাৰত আহা নে নাই অফিচত আহা, আহিছোৱা ক'ত আহা। অফিচ ক'ত আপোনাৰ? বাপৰে, পুলিচৰ হেড অফিচটো মই ক'ব লাগিব নেকি ৰিক্ৰুইটমেণ্টৰ অফিচত? তুমিতো অনলাইন কৰি থৈছা। ৰিক্ৰুইটমেণ্টটো উলুবাৰীত তাৰমানে, উলুবাৰীতো। তাতে আপুনি জব কৰে নেকি? ইয়াত কৰিম। ইছ ৰাম, তাতে আপুনি চৰি জব চৰি কৰে নেকি? নকৰিলে মই কেনেকে তোমাক এইখিনি কথা নাই পাতিব মই পাৰিম বাৰু। মানে ভাবিছিলো মানে পুলিচৰে মানে বুলি ভাবিছিলো, আমাৰ পুলিচ DGP অফিচত থাকে বুলি ভাবিছিলো একচুৱেলি। মই DGP অফিচত ৰিক্ৰুইটমেণ্টত কৰো। ৰিক্ৰুইটমেণ্ট বৰ্ডত ন? উম। আচ্ছা। আপুনি এনে কি ৰেংকত আছে এতিয়া? মই ইমানকে এতিয়া তোমাক মই ইমানখিনি নিজৰ ইন্ট্ৰডাকশ্যন দিব প্ৰয়োজন মই বোধ কৰা নাই। তুমি যদি তোমাৰ কিবা ইচ্ছা আছে, হয় তুমি ফিজিকেলি আহিলে হ'ল, মই তোমাকতো ফিজিকেলি মাতিছো। হয় তুমি মুঠৰ ওপৰত কথাটো এনেকুৱা, তুমি যেতিয়া মোক পইচা কিবা এটা দি দিবা, মই বিশ্বাস কৰিবলৈ ভাল হ'ব। মই ঠিক এইটো আছে কোৱা দিয়ক। তুমি এটা কাম 20,000 মান আজি দি দিয়া, হয় পিছত এডমিটখন দি দিয়া, মই ছাৰৰ লগত কথাটো পাতি কনফাৰ্ম কৰি থম তেতিয়া। আৰু হ'ব এনে অভিয়াচলি আৰু পোষ্টটো বহুত কম, এতিয়া মানে 60% মান মানুহে পইচা দিয়া হৈ গৈছে। অলৰেডি ঠিক আছে দিয়ক নহ'লে। মই আপোনাক ফোন কৰিম যেতিয়া আপোনাক এডমিটখন দি দিম, আৰু যদি আপোনাৰ পইচা এইটো দিম বুলি হোৱাটছআপ কোৱা মই নাম্বাৰ একাউণ্ট আছে নেকি নম্বৰটো দি আপোনাৰ? দিছো তোমাক। আপোনাৰ এইটো হোৱাটছআপ আছে নে? হয়, আছে। ঠিক আছে আপুনি মই মোক এটা মেছেজ কৰি দিবচোন এইটো নাম্বাৰত। তুমি হোৱাটছআপ দিয়া এইবিলাক মই কৰি থাকিবলৈ নোৱাৰো। তোমাৰ একাউণ্ট নম্বৰটো দিম নেকি তোমাৰ? একাউণ্ট নম্বৰটো দি দিয়ক, আপোনাৰ বেংক একাউণ্ট নম্বৰটো দি দিয়ক আপোনাৰ। আজি দিবা নে পইচা কেতিয়া দিবা? মই আজি তাকেতো কৈছো আপোনাক, আজি যদি পাৰো মই আজি দি দিম, বা কালি দিম। আপুনি বেংকৰ একাউণ্ট নম্বৰটো দি দিয়ক, মই নাই যেনেকে নহয় তেনেকে আপোনাক কিবা কৰি মেনেজ কৰি দি দিম আপোনাৰ একাউণ্টত। আজি দিবা নে কালি দিবা এইটো কোৱা? মই আজিয়ে দি দিম দিয়ক, আজি ৰাতিৰ ভিতৰত আপুনি পাই যাব আৰু। কিমান মান দিবা? এই বেছিতো আপোনাৰ আজি 20 মান দি দিওঁ নেকি দাদা? 20,000 মান। 20 মানে দিয়া, আৰু পিছত দিব নালাগে। পিছত একদম এপইন্টমেন্ট হয় এটা কাম কৰিবা, আজি পইচাটো 20টো দি 20 তাৰিখে এক্সামটো দি হয় তুমি এদিন মোৰ ওচৰত আহি যাব লাগিব। ঠিক আছে হ'ব। এদিন আহি যাবা, অহাৰ পিছত ভালকে কথাখিনি পাতি আৰু ল'ম, দাদা চাওক, তাৰপিছত আপুনি এটা কথা কওক, আপুনি চাওক মই এতিয়া আপুনি কৈছে 4 লাখ টকা, ঠিক আছে, পিছত আকৌতো ফিগাৰটো বাঢ়ি নাযায়তো আপোনাৰ? ফিগাৰ বাঢ়া নাবাঢ়া কথাটো তুমি সেইটো নকবা। 4 লাখৰ কমত 1 টকাও নহয়, কিন্তু পইচাও নাবাঢ়ে। 4 লাখ স্থানটো ফিগাৰটো বাঢ়ি নাযায়, সেইটো কাৰণে তুমি টেনচন ল'ব নালাগে। ঠিক আছে দিয়ক। দিয়ক আপোনাৰ একাউণ্ট নম্বৰটো মোক হোৱাটছআপত দি থৈ দিব। তুমি হোৱাটছআপত এতিয়া মোক মেছেজ কৰি দিয়াচোন, মই ঠিক কৰি আছে। দিব নোৱাৰো। অ'কে।